कृष्ण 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 आओ हरि आओ राम कृष्ण शंकर गुरु हरि राम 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 हरि राम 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 कृष्ण। जय गुरु शंकर सर्वगुणाकर जाके नहीं क्यों पाम तुहारी शरण নহত कोटि बारे गुरु प्रणाम कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। कृष्ण। जन्मादस्य जतुस्मयादित स्वार्थे सभिग सराट तिनि ब्रह्मा हृदय आदि कवहि मुह्यन्ति जसुरय तेजु बारी मृदंग यथा विनिमयो जत्र त्रिखंगो मृषा धन्मा स्नेह सदा निरस्त कुहकं सैत्यं परम धीमहि धर्म प्रज्वलित कैतभूतत्र परमो निर्मत्स हरानं हतां वेदं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं श्रीमद्भागवते महामुनिकृते किंबा पुरुषर हृदय बोरु व्यतेत्र कृतिभिहुस्र हुभित सनात निगम कल्पतरु गलितं फलं शुकमुखादमृत द्रव्य संयुतं पिबत भागवतं रसमालयं मुहुरहुरसिका भुवि भावुका पिबत भागवतं रसमालयं मुहुरहुरसिका भुवि भावुका। कृष्ण। मंगलाचरण पद। जय जय कृष्ण कृपा मय महेश्वर जार आज्ञाहिरे बहे ब्रह्मा हरि हर मत्स्य कूर्मयादि अंश अवतार जार ईश्वर कृष्ण कोटि कोटि नमस्कार। नमो नमो मधुमोर रिपुमहाहरि अन्तर्जुतमयाति হৈ যাক স্মৰি সমস্তে জগত উদ্ধাৰক যাৰ নাম হেনয় কৃষ্ণক কৰো সহস্ৰ প্ৰণাম। प्रभु भगवंत भक्तर बनिधि हरि स्मरणे आरम्भ सिद्धि परीक्षित मुख्य कथा द्वादश स्कंधर कृष्णर शरणे भने किंकर कृष्णर हरि राम राम कृष्ण कृष्ण।
একাদশ অধ্যায় ছবি মোহিনীৰ স্বৰূপ দৰ্শন। হে ৰাম ৰাম কৃষ্ণ। হে ৰাম অনন্তৰে দেৱ ঋষি দুনাই নিজৰ ৰূপ ধৰি শংকৰৰ আগে উপসন। হে ৰাম মুখে কৰি অল্প হাঁহি সৰক সম্বুধি আশী বুলিলন্ত প্ৰশংসা বচন। হে ৰাম শুনা শুনা ফুল পানী জানো তুমি মহাজ্ঞানী তৰিলা দুষ্টৰ মায়া ঘূৰ। হে ৰাম তুমি সি তত্ত্বক জানা নাহি আৰু তুমি বিনা আউৰ পৰম প্ৰিয় মোৰ। হে ৰাম শুনা মহাজ্ঞানশালী তোমাৰ হে বাক্য পালি দেখাইলো দুষ্টৰ স্ত্ৰী মায়া। হে ৰাম মাত নকৰিবা খেদ কিঞ্চিত একো নাহিকে ভেদ তোমাৰে আমাৰে একে কায়া। হে ৰাম শুনা ভূতনাথ সৰহ তুষ্ট শুয়া দেওবৰ শৌক মায়া তোমাৰ অধীন। হে ৰাম সুখে থাকি নিজ স্থানে মহাকল্প অৱসানে মোৰ শৰীৰতে যাইবালীন। হে ৰাম এহি বুলি বনমালী শংকৰক আংকুৱালী সমজ্যাক নীলন্ত সাদৰী। হে ৰাম কৰিলন্ত শতকাৰ দিব্য বস্ত্ৰ অলংকাৰ পাৰ্বতীকো নীলামান্য কৰি। হে ৰাম আৰু যত আনু যত ভূতগণ তুষিলাস বাৰু মন কৰিলন্ত যথোচিত কাম। পাছে সৰে মহাতৃষ্টি পাৰ্বতী সহিতে উঠি দণ্ডৱতে কৰিলা প্ৰণাম। কৃষ্ণ। হে ৰাম বিষ্ণু তমে লানি মাগি লৰিলা গৃহক লাগি ভাইজাই সহিতে শূলধৰ চৰিলা বৃষভৰথে শীঘ্ৰে আকাশৰ পথে আৰুহিলা কৈলাস শিখৰ। হে ৰাম বহিলা সমাজ পাতি বুলন্ত মাক মাতি দেখিলা আপুনি প্ৰাণ যায়া। হে ৰাম ভৈলো বা তুল প্ৰায় মোৰ শ্ৰুতি জ্ঞান নাই কিনো নকো ৰিলে বিষ্ণু মায়া। হে ৰাম মই জগতৰ পতি মোৰ ভৈল হেন গতি ইয়ান কোনে থিয় হৈবে আত হেন জানা স্বৰূপত চৰাচৰ আছে যত সবে বন্দী বিষ্ণুৰ মায়াত। হে ৰাম সহস্ৰ বৎসৰ মানে হে ৰাম আছিলো যুগ ধ্যানে দেখি তুমি পুছিলা আমাক।
হে ৰাম গাৱে ভস্ম জটা ধৰি অনেক তপস্যা কৰি হে ৰাম আউৰ তুমি আৰাধা কাক হে ৰাম এৰি লোভ ক্ৰোধ কাম কাহাৰ পাহা নাম আৱৰয়া সন্ত কোন দেৱ হে ৰাম তোমাত কহিলো আমি আচন্ত জগত স্বামী সুৰা সুৰে কৰে যাক সেৱ হে ৰাম প্ৰত্যক্ষে দেখিলাই আজি যাহাৰ মায়াত বাজি মোহ হুয়া এৰিলো লাজ হে ৰাম কাম বানে শুয়াই আউল চেঞ্চাই ফুৰু যেন বাউল হুহুৱাইলো বৈকুণ্ঠ সমাজ হুহুৱাইলো বৈকুণ্ঠ সমাজ কৃষ্ণ হে ৰাম কপট যুৱতী বেশ মহিলন্ত হৃষিকেশ পাহৰিলো তোমাক পাশত হে ৰাম কন্যাক ফুৰিলো খেদি গিৰি গুহা বন নদী অনেক ঋষিৰ আশ্ৰমত হে ৰাম নেদেখিলে কৈৰ লোকেহে কোনে নহাখিলে মোকে লঘু শুইবে নথাকিল ঠাই হে ৰাম এভু মোক কাম্পে হিয়া হেন জানা প্ৰাণপ্ৰিয়া শৰীৰ মায়াত বৰা নাই হে ৰাম যত দেখা চৰাচৰ হৰিময় নিৰন্তৰ হৰিত পৃথক কেহু নাই কৃষ্ণ যিজন ভকতিহীন হি দেখে হৰিক ভিন শৰীৰ মায়াই তাক মোহে হে ৰাম হৰিষে প্ৰেম হৰিষে পৰম দেৱ হৰিকেহে কৰো সেৱ স্ৰজন্তা পালন্তা সবে হৰি হে ৰাম হৰিক হৃদয়ে ধৰি হৰি নাম সদা স্মৰি তেবে হে শৰীৰ মায়া তৰি হে ৰাম হেন জানি তুমি দেৱী হে ৰাম হেন জানি তুমি দেৱী হৰিৰ চৰণ সেবী হে ৰাম মোহ লোভ ক্ৰোধ কাম নকৰিও জন্ম বৃথা সদা শুনা হৰি কথা কৰিও কীৰ্তন হৰি নাম হে ৰাম শৰীৰ চৰণে মনে চিন্তি উক সৰ্বক্ষণে কৰিও ভকতি ভাল মতে হে ৰাম তেবে হে সংসাৰ তৰি শৰীৰ প্ৰসাদে গৰি পাইবা মুখ্য মুখুৰ লগতে হে ৰাম শংকৰৰ সেন বাণী পাৰ্বতী গোসানী শুনি আনন্দতে শিহৰাইলা গাঁও হে ৰাম উঠি কৰ জোৰে গৰি ফুৰি প্ৰদক্ষিণ কৰি নমিলাসী বৰ দুই পাও হে ৰাম তুমি প্ৰভু সৰ্বজান
হে ৰাম তুমি প্ৰভু সৰ্বজান দিলা মোক দিব্য জ্ঞান হাথক তোমাৰ মই যায়া কিনো ভাগ্যৱতী আমি তোমাৰ প্ৰসাদে স্বামী তৰিলো দুষ্টৰ ঘোৰ মায়া হে ৰাম এবেশে জানিলো সাৰে হৰি ভকতিত পৰে নিস্তাৰ কৰন্তায়ন নাই পালি চাউণ্ডটো কমাই দিয়া না কেলে বুজি নাপায় তাইক অলপ তাই পঠাই দে হে ৰাম এবেশে জানিলো হাৰে হৰি ভকতিত পৰে নিস্তাৰ কৰন্তায়ন নাই হে ৰাম মিছাতে সে মূঢ়জনে খলে আল জল মনে হে ৰাম হৰি নামে মুখ্য পদ পায় হে ৰাম আউৰ চিন্তা নাই মোৰ তৰিবু সংসাৰ ঘূৰ কৌতুহলে হৰি নাম নাৱে হে ৰাম এহি বুলি পাছে গৰি ভকতি হৰিত ভকতি কৰি থাকিলন্ত জগতৰ মাৱে হে ৰাম শোক মুনি নিগদতি শুনিলা কুৰুপতি কহিলো হৰিৰ চৰিত হে ৰাম কবত যুৱতী বেশে যেন মতে হৃষিকেশে মুহিলন্ত শংকৰৰ চিত হে ৰাম দৈত্যৰ মুখিয়া মন যেন মতে নাৰায়ণ ভুঞ্জাইলায় অমৃত দেৱতাক পুচিলা যতেক মানে কহিলো তোমাৰ থানে সাৱশেষে কৃষ্ণৰ কথা হে ৰাম অকপতে জীৱাজনে শুনে ভনে এক মনে শুনিও তাহাৰ যেন ফল হে ৰাম খণ্ডয় চৌষষ্ঠি ৰোগ মিলয় পৰম ভোগ কৰে মনু ৰথক সাম ফল হে ৰাম সমস্ত পাপক বাধি হে আপোনাৰ মুখ্য সাধি এক কোটি পুৰুষয়ো ধাৰে হে ৰাম কহু মই স্বৰূপত নাহিয়ান সংসাৰত হৰি কথা শ্ৰৱণত পৰে হে ৰাম পৰীক্ষিত হেন জানি চিন্তিউক চক্ৰপাণি হৰিৰ কথাত কৰাৰতি সংসৰিও য়ান কাম জপিও হৰিৰ নাম ইহ পৰ লোকে হৰি গতি হে ৰাম অশাশ্বত মৰ্ত্যলোক জন্মৰ সাম ফল শৌক কৰিউক হৰিত ভকতি হে ৰাম আৰু যেন মনে লাগে পুচিউক মহাভাগে কহু কৃষ্ণ কথাৰ সম্প্ৰতি হে ৰাম নমো নমো দামোদৰ সংসাৰৰ বিঘ্নহৰ ভকতয় ভয়দাতা দেৱ হে ৰাম ভাগৱত পদছবি ৰচিলা শংকৰ কবি
কৃষ্ণৰ চৰণে কৰি হেব। হে ৰাম শুনিও ক সৰ্বলোক নিন্দা নুবুলিবা মোক, যদি দেখা পদত দূষণ। আমি জগতৰে শিষ্য জানি কৰা বিমৰিষ, মহন্তৰ সমাহে ভূষণ। হে ৰাম শুনা সৰ্বজন তত্ত্ব, ইটো মহাভাগৱত। তিনিও লোকত সাৰতৰ, হে ৰাম যত মহা জ্ঞান দান। কোটি কোটি তীৰ্থস্থান, কেহু আৰ নপাৱেও চৰ। হে ৰাম কৃষ্ণ কথা জীৱা ভনে, জীৱা শুনে কমনে। সংসাৰত ৰয় হেহি জন, হে ৰাম হেন জানি নৰলোক। ৰাম হৰি ঘোষিয়োক, সমাপতি অমৃত মথন। কৃষ্ণ হৰি ৰাম